Hello everyone, welcome to Education Idea. Aji video tut agontok hobologia ADRE Grade 3 exam or babe class 6 to 10 or SEBA bookor pora aru belek bookor pora jibila questions ahar bahut beshi chance thake tar pora Indian economy kisman important questions discuss korim. First question, who was the chairman of the first finance commission? Prothom bitto ayogor adhyaksha kun asil? Option kitar bitor shuddho uttor hobo KC Neogi. प्रथम वित्त आयोगर अध्यक्ष আছিল केसी नेओगी। नेक्स्ट क्वेश्चन, इन इंडिया भैट वाज इम्प्लिमेंटेड ऑन। भैटर फुल फॉर्म तो होइसे वैल्यू एडेड टैक्स। भारतत भैट केতিয়া কার্যকারী কৰা হৈছিল? অপশন কেইটা ভিতৰত শুদ্ধ উত্তৰ হ'ব 1 এপ্ৰিল 2005। 2005 চনৰ 1 এপ্ৰিলত ভাৰতত ভেট কাৰ্যকাৰী কৰা হৈছিল। Next question, who among the following published the economic survey of India? Nimnolikhito kune bharator orthoniti samikha prokash kore? Option kita bitor shuddho uttor hobo Ministry of Finance. Bitto montaloye bharator orthoniti samikha prokash kore. Next question, the monetary policy in India is formulated by. Bharatot mudra niti kar dara prastut kora hoisil? Option কেইটা ভিতৰত শুদ্ধ উত্তৰ হ'ব ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া। ভাৰতত মুদ্ৰা নীতি ভাৰতীয় ৰিজাৰ্ভ বেংকৰ দ্বাৰা প্ৰস্তুত কৰা হৈছিল। নেক্সট কোৱেশ্চন, নেশ্যনেল ডেভেলপমেণ্ট কাউন্সিল was established in. ৰাষ্ট্ৰীয় উন্নয়ন পৰিষদ কেতিয়া স্থাপিত হৈছিল? অপশ্যন কেইটা ভিতৰত শুদ্ধ উত্তৰ হ'ব 6 আগষ্ট 1952। 1952 চনৰ 6 আগষ্টত ৰাষ্ট্ৰীয় উন্নয়ন পৰিষদ স্থাপিত হৈছিল। Next question, the terms bull and bear are used in. Khar bhalu shobdotu kot byabohar kora hoy? Option kitar bitor shuddho uttor hobo stock market. Khar bhalu shobdotu share bazarot byabohar kora hoy. Next question, where is the headquarters of the National Stock Exchange situated? National Stock Exchange or mukhya karyalay kot obosthito? Option keita bitor shuddho uttor hobo Mumbai. National Stock Exchange or mukhya karyalay Mumbai obosthito. Next question, who was the chairman of the National Planning Committee set up by the Indian National Congress in 1938? 1938 চনত ভাৰতীয় জাতীয় কংগ্ৰেছে গঠন কৰা ৰাষ্ট্ৰীয় পৰিকল্পনা সমিতিৰ অধ্যক্ষ কোন আছিল? অপশ্যন কেইটা ভিতৰত শুদ্ধ উত্তৰ হ'ব জৱাহৰলাল নেহৰু। 1938 চনত ভাৰতীয় জাতীয় কংগ্ৰেছে গঠন কৰা ৰাষ্ট্ৰীয় পৰিকল্পনা সমিতিৰ অধ্যক্ষ আছিল জৱাহৰলাল নেহৰু। নেক্সট কোৱেশ্চন, ইন হুইচ ইয়াৰ was the RBI nationalized? কোন বছৰত RBI ৰাষ্ট্ৰীয়কৰণ কৰা হৈছিল? অপশ্যন কেইটা ভিতৰত শুদ্ধ উত্তৰ হ'ব 1949। 1949 চনত RBI ৰাষ্ট্ৰীয়কৰণ কৰা হৈছিল আৰু RBI প্ৰতিষ্ঠা কৰা হৈছিল 1935 চনৰ 1 এপ্ৰিলত। নেক্সট কোৱেশ্চন, হু কম্পিউটছ দা নেশ্যনেল ইনকাম ইন ইণ্ডিয়া? ভাৰতৰ ৰাষ্ট্ৰীয় উপাৰ্জন কোনে গণনা কৰে? অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব চেণ্ট্ৰেল ষ্টেটিষ্টিকেল অৰ্গেনাইজেশ্যন। ভাৰতত ৰাষ্ট্ৰীয় উপাৰ্জন কেন্দ্ৰীয় পৰিসাংখ্যিক সংগঠনে গণনা কৰে। Next question, who among the following first made economic planning for India? নিম্নলিখিত কোনে প্ৰথমে ভাৰতৰ বাবে অৰ্থনৈতিক পৰিকল্পনা কৰিছিল? অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব মুখ্য গুণ্ডম বিশ্বেশ্বৰ ৰায়। মুখ্য গুণ্ডম বিশ্বেশ্বৰ ৰায়ে প্ৰথমে ভাৰতৰ বাবে অৰ্থনৈতিক পৰিকল্পনা কৰিছিল। তেওঁ ভাৰতীয় অৰ্থনৈতিক পৰিকল্পনাৰ পিতৃ বুলিও জনা যায়। Next question, what is the full form of DBT? DBT সম্পূৰ্ণ ৰূপ কি? অপশ্যন কেইটা ভিতৰত শুদ্ধ উত্তৰ হ'ব ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰ। DBT সম্পূৰ্ণ ৰূপটো হৈছে ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰ। নেক্সট কোৱেশ্চন, হোৱাট ইজ দ্য ফুল ফৰ্ম অফ SDG? SDG সম্পূৰ্ণ ৰূপ কি? অপশ্যন কেইটা ভিতৰত শুদ্ধ উত্তৰ হ'ব সাষ্টেইনেবল ডেভেলপমেণ্ট গোল। SDG সম্পূৰ্ণ ৰূপটো হৈছে সাষ্টেইনেবল ডেভেলপমেণ্ট গোল। Next question, who estimated the national income for the first time in India? ভাৰতত প্ৰথমবাৰৰ বাবে ৰাষ্ট্ৰীয় উপাৰ্জন কোনে অনুমান কৰিছিল? অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব দাদাভাই নৰজি। ভাৰতত প্ৰথমবাৰৰ বাবে ৰাষ্ট্ৰীয় উপাৰ্জন দাদাভাই নৰজি অনুমান কৰিছিল। Next question, when was the World Trade Organization established? বিশ্ব বাণিজ্য সংস্থা কেতিয়া প্রতিষ্ঠা কৰা হৈছিল অপশন গিৰাবিত শুদ্ধ উত্তৰটো 1 জানুৱাৰী 1995 1995 চনৰ 1 জানুৱাৰীত বিশ্ব বাণিজ্য সংস্থা প্ৰতিষ্ঠা কৰা হৈছিল Next question What is the full form of IFC IFC সম্পূৰ্ণ ৰূপ কি অপশন গিৰাবিত শুদ্ধ উত্তৰটো ইন্টাৰনেশ্যনেল ফাইনান্স কৰ্পোৰেচন IFC সম্পূৰ্ণ ৰূপটো হৈছে ইন্টাৰনেশ্যনেল ফাইনান্স কৰ্পোৰেচন আৰু IFC প্ৰতিষ্ঠা হৈছিল 1956 চনত আৰু ইয়াৰ হেডকোৱাৰ্টাৰ আমেৰিকাৰ ওয়াশিংটন ডিচিত অৱস্থিত নেক্সট কোৱেশ্চন when was the world bank established বিশ্ব বেংক কেতিয়া প্ৰতিষ্ঠা কৰা হৈছিল অপশন এটা ভিতৰত শুদ্ধ উত্তৰটো 1944 বিশ্ব বেংক 1944 ত প্ৰতিষ্ঠা কৰা হৈছিল আৰু ইয়াৰ হেডকোৱাৰ্টাৰ আমেৰিকাৰ ওয়াশিংটন ডিচিত অৱস্থিত Next question Who is the present chairman of Reserve Bank of India? ভাৰতীয় ৰিজাৰ্ভ বেংকৰ বৰ্তমান অধ্যক্ষ কোন? অপশন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব শক্তি কান্ত দাস। ভাৰতীয় ৰিজাৰ্ভ বেংকৰ বৰ্তমান অধ্যক্ষ হৈছে শক্তি কান্ত দাস। Next question Which of the following is the regulator of capital market in India? নিম্নলিখিত কোনটো ভাৰতৰ মূলধন বজাৰ নিয়ন্ত্ৰক? বা ইয়াৰ আৰু এটা কোৱেশ্চন হয় ভাৰতৰ বিত্তীয় বজাৰ কোনে নিয়ন্ত্ৰণ কৰে বুলি কোৱেশ্চনটো আহিব পাৰে অপশন এটা ভিতৰত শুদ্ধ উত্তৰটো হ'ব সিবি ভাৰতৰ মূলধন বজাৰ নিয়ন্ত্ৰক হৈছে সিবি আৰু সিবিৰ ফুল ফৰ্মটো হৈছে দা সিকিউৰিটিজ এণ্ড এক্সচেঞ্জ বোৰ্ড অফ ইণ্ডিয়া নেক্সট কোৱেশ্চন হুইচ অফ দা ফলোইং ইজ কল্ড এ বেংকাৰ চেক নিম্নলিখিত কোনটো বেংকাৰ চেক বুলি কোৱা হয় অপশন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব ডিমাণ্ড ড্ৰাফ্ট বেংকাৰ চেক বুলি কোৱা হয় নেক্সট কোৱেশ্চন হু ইজ নোন এজ দ্য ফাদাৰ অফ গ্ৰীণ ৰিভলিউচন অফ ইণ্ডিয়া ভাৰতৰ সেউজ বিপ্লৱৰ জনক বুলি কাক জনা যায় অপশন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এম এছ স্বামীনাথন ভাৰতৰ সেউজ বিপ্লৱৰ জনক বুলি এম এছ স্বামীনাথনক জনা যায় Next question In India, GST became effective from GST full form to হৈছে goods and service tax. ভাৰতত GST কেতিয়াৰ পৰা কাৰ্যকৰী হৈছিল? অপশন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো 5 জুলাই 2017 2017 চনৰ 1 জুলাইৰ পৰা ভাৰতত GST কাৰ্যকৰী হৈছিল। Next question Where is the headquarters of GST Council located? GST পৰিষদৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? অপশন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব নিউ দিল্লী জিএছটি পৰিষদৰ মুখ্য কাৰ্যালয় নতুন দিল্লীত অৱস্থিত নেক্সট কোৱেশ্চন হাউ মেনি ল্যাঙ্গুৱেজেছ আৰ দেয়াৰ অন দা ইণ্ডিয়ান কাৰেন্সি নোট ভাৰতীয় মুদ্ৰা নোটত কিমানটা ভাষা আছে অপশন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব 15 ভাৰতীয় মুদ্ৰা নোটত 15টা ভাষা আছে নেক্সট কোৱেশ্চন when was the SEBI established সিবি ফুল ফৰ্মটো হৈছে সিকিউৰিটিজ এণ্ড এক্সচেঞ্জ বোৰ্ড অফ ইণ্ডিয়া সিবি কেতিয়া প্ৰতিষ্ঠা কৰা হৈছিল অপশন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো 12 এপ্ৰিল 1988 1988 ৰ 12 এপ্ৰিলত সিবি প্ৰতিষ্ঠা কৰা হৈছিল নেক্সট কোৱেশ্চন ভেট হেজ বিন ইন্ট্ৰডিউচড অন দা ৰিকমেণ্ডেশ্যন অফ ভেটৰ ফুল ফৰ্মটো হৈছে ভেলু এডেড টেক্স কাৰ পৰামৰ্শ অনুসৰি ভেট প্ৰৱৰ্তন কৰা হৈছিল অপশন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এল কে জা কমিটিৰ পৰামৰ্শ অনুসৰি ভেট প্ৰৱৰ্তন কৰা হৈছিল নেক্সট কোৱেশ্চন হু অথাৰ্ড দ্য বুক প্লেনেট ইকনমি ফৰ ইণ্ডিয়া ভাৰতৰ বাবে পৰিকল্পিত অৰ্থনীতি কিতাপখন কোনে ৰচনা কৰিছিল অপশন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব মুখ্য গুণ্ডম বিশ্বেশ্বৰ ৰায় ভাৰতৰ বাবে পৰিকল্পিত অৰ্থনীতি কিতাপখন মুখ্য গুণ্ডম বিশ্বেশ্বৰ ৰায়ে ৰচনা কৰিছিল Next question Which state published the human development report for the first time in India কোনখন ৰাজ্যই ভাৰতত প্ৰথমবাৰৰ বাবে মানৱ উন্নয়ন প্ৰতিবেদন প্ৰকাশ কৰিছিল অপশন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো মধ্যপ্ৰদেশ মধ্যপ্ৰদেশ ৰাজ্যই ভাৰতত প্ৰথমবাৰৰ বাবে মানৱ উন্নয়ন প্ৰতিবেদন প্ৰকাশ কৰিছিল Next question Which state has the lowest per capita income in India ভাৰতত কোনখন ৰাজ্যৰ জনমূৰি উপাৰ্জন সৰ্বনিম্ন অপশন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বিহাৰ ভাৰতৰ বিহাৰ ৰাজ্যৰ জনমূৰি উপাৰ্জন সৰ্বনিম্ন নেক্সট কোৱেশ্চন হু ইজ দ্য অথাৰ অফ দ্য বুক দাস কেপিটেল দাস কেপিটেল নামৰ কিতাপখনৰ লেখক কোন? অপশন কেইটা ভিতৰত শুদ্ধ উত্তৰ দিব কাৰ্ল মাৰ্ক্স। দাস কেপিটেল নামৰ কিতাপখনৰ লেখক হৈছে কাৰ্ল মাৰ্ক্স। নেক্সট কোৱেশ্চন, হু ওয়াজ দ্য চেয়াৰমেন অফ নেশ্যনেল ইনকাম কমিটি? ৰাষ্ট্ৰীয় উপাৰ্জন সমিতিৰ অধ্যক্ষ কোন আছিল? অপশন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব পি চি মহালানবিছ। ৰাষ্ট্ৰীয় উপাৰ্জন সমিতিৰ অধ্যক্ষ আছিল পি চি মহালানবিছ। নেক্সট কোৱেশ্চন, হোৱাট ইজ দ্য ফুল ফৰ্ম অফ আই জি এছ টি? আই জি এছ টিৰ সম্পূৰ্ণ ৰূপ কি? অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব ইণ্টিগ্ৰেটেড গুডছ এণ্ড ছাৰ্ভিচেছ টেক্স। আই জি এছ টিৰ সম্পূৰ্ণ ৰূপটো হৈছে ইণ্টিগ্ৰেটেড গুডছ এণ্ড ছাৰ্ভিচেছ টেক্স। নেক্সট কুৱেশ্যন, হু ইজ দ্য ফাৰ্ষ্ট চেয়াৰমেন অফ জি এছ টি কাউন্সিল? জি এছ টি পৰিষদৰ প্ৰথম অধ্যক্ষ কোন? অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰ দিব অৰুণ জেটলী। জি এছ টি পৰিষদৰ প্ৰথম অধ্যক্ষ হৈছে অৰুণ জেটলী। নেক্সট কুৱেশ্যন, হুৱেৰ ইজ দ্য হেডকোৱাৰ্টাৰ্ছ অফ নাবাৰ্ড? নাবাৰ্ডৰ ফুল ফৰ্মটো হৈছে নেশ্যনেল বেংক ফৰ এগ্ৰিকালচাৰ এণ্ড ৰুৰেল ডেভেলপমেণ্ট। নাবাৰ্ডৰ মুখ্য কাৰ্যালয় ক'ত আছে? অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰ দিব মুম্বাই। নাবাৰ্ডৰ মুখ্য কাৰ্যালয় মুম্বাইত আছে আৰু নাবাৰ্ড প্ৰতিষ্ঠা কৰা হৈছিল 1982 চনৰ 12 জুলাইত। নেক্সট কুৱেশ্যন, হু ইজ কল দ্য ফাদাৰ অফ জি এছ টি ইন ইণ্ডিয়া? ভাৰতত জি এছ টিৰ জনক বুলি কাক কোৱা হয়? অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰ দিব অটল বিহাৰী বাজপেয়ী। ভাৰতত জি এছ টিৰ জনক বুলি অটল বিহাৰী বাজপেয়ীক কোৱা হয়। নেক্সট কুৱেশ্যন, দ্য অল্ডেষ্ট ষ্টক এক্সচেঞ্জ অফ ইণ্ডিয়া ইজ? ভাৰতৰ আটাইতকৈ পুৰণি ষ্টক এক্সচেঞ্জ হৈছে? অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰ দিব বম্বে ষ্টক এক্সচেঞ্জ। ভাৰতৰ আটাইতকৈ পুৰণি ষ্টক এক্সচেঞ্জ হৈছে বম্বে ষ্টক এক্সচেঞ্জ। নেক্সট কুৱেশ্যন, নেশ্যনেল ৰুৰেল হেল্থ মিছন ৱাজ লঞ্চ ইন হুইচ ইয়েৰ? কোন বছৰ ৰাষ্ট্ৰীয় গ্ৰাম্য স্বাস্থ্য মিছন আৰম্ভ কৰা হৈছিল? অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰ 12 এপ্ৰিল 2005। 2005 চনৰ 12 এপ্ৰিলত ৰাষ্ট্ৰীয় গ্ৰাম্য স্বাস্থ্য মিছন আৰম্ভ কৰা হৈছিল। নেক্সট কুৱেশ্যন, দ্য অইল এণ্ড নেচাৰেল গেছ কমিশ্যন ৱাজ ছেট আপ ইন হুইচ ইয়েৰ? কোন বছৰ তেল আৰু প্ৰাকৃতিক গেছ আয়োগ স্থাপন কৰা হৈছিল? অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰ দিব 1956। 1956 চনত তেল আৰু প্ৰাকৃতিক গেছ আয়োগ স্থাপন কৰা হৈছিল। নেক্সট কুৱেশ্যন, হু অপ'জ দ্য প্লেনেড ডেভেলপমেণ্ট অফ ইণ্ডিয়া? ভাৰতৰ পৰিকল্পিত উন্নয়নৰ বিৰোধিতা কোনে কৰিছিল? অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰ দিব মহাত্মা গান্ধী। ভাৰতৰ পৰিকল্পিত উন্নয়নৰ বিৰোধিতা মহাত্মা গান্ধীয়ে কৰিছিল। নেক্সট কুৱেশ্যন, হু ইজ ন'ন এজ দ্য ফাদাৰ অফ হোৱাইট ৰিভলিউশ্যন অফ ইণ্ডিয়া? ভাৰতৰ শ্বেত বিপ্লৱৰ জনক বুলি কাক জনা যায়? অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰ দিব ভাৰ্গিছ কুৰিয়েন। ভাৰতৰ শ্বেত বিপ্লৱৰ জনক বুলি ভাৰ্গিছ কুৰিয়েনক জনা যায়। নেক্সট কুৱেশ্যন, হুইচ ফাইনেন্স মিনিষ্টাৰ হেজ ইণ্ট্ৰডিউচ দ্য ছাৰ্ভিচ টেক্স কনচেপ্ট ইন ইণ্ডিয়া? কোনজন বিত্ত মন্ত্ৰীয়ে ভাৰতত সেৱা কৰ ধাৰণা প্ৰৱৰ্তন কৰিছে? অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰ দিব মনমোহন সিং। মনমোহন সিঙে ভাৰতত সেৱা কৰ ধাৰণা প্ৰৱৰ্তন কৰিছে। নেক্সট কুৱেশ্যন, হু হেজ প্ৰেজেণ্টেড দ্য মষ্ট নাম্বাৰ অফ ইউনিয়ন বাজেটছ? কোনে সৰ্বাধিক সংখ্যক কেন্দ্ৰীয় বাজেট উপস্থাপন কৰিছে? অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব মোৰাৰজী দেশাই। মোৰাৰজী দেশায়ে সৰ্বাধিক সংখ্যক কেন্দ্ৰীয় বাজেট উপস্থাপন কৰিছে। নেক্সট কুৱেশ্যন, হুৱেৰ ইজ দ্য হেডকোৱাৰ্টাৰ্ছ অফ ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া? ভাৰতীয় ৰিজাৰ্ভ বেংকৰ মুখ্য কাৰ্যালয় ক'ত আছে? অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব মুম্বাই। ভাৰতীয় ৰিজাৰ্ভ বেংকৰ মুখ্য কাৰ্যালয় মুম্বাইত আছে আৰু ভাৰতীয় ৰিজাৰ্ভ বেংক প্ৰতিষ্ঠা হৈছিল 1935 চনৰ 1 এপ্ৰিলত। নেক্সট কুৱেশ্যন, ব্লেক ৰিভলিউশ্যন ইজ ৰিলেটেড টু? ক'লা বিপ্লৱ কিহৰ সৈতে সম্পৰ্কিত? অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব কাৰ্ড অইল এণ্ড পেট্ৰলিয়াম প্ৰডাকশ্যন। ক'লা বিপ্লৱ খাৰুৱা তেল আৰু পেট্ৰলিয়াম উৎপাদনৰ সৈতে সম্পৰ্কিত। নেক্সট কুৱেশ্যন, আই চি আই চি আই বেংক ৱাজ এষ্টাব্লিছ ইন হুইচ ইয়েৰ? কোন বছৰত আই চি আই চি আই বেংক স্থাপন কৰা হৈছিল? অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব 1994। 1994 চনত আই চি আই চি আই বেংক স্থাপন কৰা হৈছিল। Next question, where is the headquarters of International Monetary Fund located? Antarjatik Mudra Nidhi Mukhya Karyalu Kotobastito. Option Kitabita Huddha Totobo Washington DC. Antarjatik Mudra Nidhi Mukhya Karyalu America Washington DC Tobastito. Our IMF Potista Kora Hoisil 1944. Next question, the Blue Revolution is related with Nila Biplop Kihor Hoite Homprokito. Option Kitabita Huddha Totobo Fish Production. Nila Biplop Mass Utpadonor Hoite Homprokito. Next question, the first census in India was held in which year? Bharator Prathom Lukopiyol Kun Bosor Onustito Hoisil. Option Kitabita Huddha Totobo 1872. 1872 চনত ভাৰতত প্ৰথম লোকপিয়ল অনুষ্ঠিত হৈছিল। ভাৰতত প্ৰথম লোকপিয়ল 1872 চনত অনুষ্ঠিত হৈছিল ভাইছৰ লৰ্ড মায়ৰ শাসন কালত। প্ৰথম সম্পূৰ্ণ লোকপিয়ল 1881 চনত অনুষ্ঠিত হৈছিল। Next question, which bank was earlier called the Imperial Bank of India? কোনটো বেংকক আগতে Imperial Bank of India বুলি কোৱা হৈছিল? Option Kitabita Huddha Totobo State Bank of India. State Bank of India Agote Imperial Bank of India Buli Koa Hoisil. Next question, which of the following payment instruments introduced by the bank is known as plastic money? Bank Bure Porbaton Kora Nimnolikhito Kuntu Porihut Hozulik Plastic Money Buli Koa Hoy. Option Kitabita Huddha Totobo both A and B. Bank Bure Porbaton Kora debit card or credit card of plastic money Buli Koa Hoy. Next question, when was the first regional rural bank from? Prothom Ancholik Gaimya Bank ketia gothon kora hoisil? Option Kitabita Huddha Totobo 1975. 1975 sonot Prothom Ancholik Gaimya Bank gothon kora hoisil. Next question, the head office of the State Bank of India is located in Bharatiya State Bank or Mukhya Karyalaya kot obostito. Option kitabita huddha uttor hobo Mumbai. Bharatiya State Bank or Mukhya Karyalaya Mumbai obostito aru Bharatiya State Bank protistha kora hoisil 1955 sonor 1 July. Next question, which of the following is India's largest public sector commercial bank at present? নিম্নলিখিত কোনটো বৰ্তমান ভাৰতৰ সৰ্ববৃহৎ ৰাজহুৱা খণ্ডৰ বাণিজ্যিক বেংক? অপচন কিতাপিত শুদ্ধ উত্তৰ হ'ব ষ্টেট বেংক অফ ইন্ডিয়া। বৰ্তমান ভাৰতৰ সৰ্ববৃহৎ ৰাজহুৱা খণ্ডৰ বাণিজ্যিক বেংকটো হৈছে ষ্টেট বেংক অফ ইন্ডিয়া। নেক্সট কোৱেশ্চন, হু ইজ কল্ড দ্য পায়োনিয়াৰ অফ লিবাৰেলাইজেশ্যন অফ ইণ্ডিয়ান ইকনমি? ভাৰতীয় অৰ্থনীতি উদাৰীকৰণৰ পথ প্ৰদৰ্শক বুলি কাক কোৱা হয়? অপশন কিতাপিত শুদ্ধ উত্তৰ হ'ব ডক্টৰ মনমোহন সিং। ভাৰতীয় অৰ্থনীতি উদাৰীকৰণৰ পথ প্ৰদৰ্শক বুলি ডক্টৰ মনমোহন সিঙক কোৱা হয়। নেক্সট কোৱেশ্চন, when was the wealth tax first introduced in India? ভাৰতত প্ৰথম কেতিয়া সম্পদ কৰ প্ৰৱৰ্তন কৰা হৈছিল? অপশন কিতাপিত শুদ্ধ উত্তৰ হ'ব 1957। 1957 চনত ভাৰতত প্ৰথম সম্পদ কৰ প্ৰৱৰ্তন কৰা হৈছিল। Next question, who among the following was the first chairman of Planning Commission of India? নিম্নলিখিত কোন ভাৰতৰ পৰিকল্পনা আয়োগৰ প্ৰথম অধ্যক্ষ আছিল? অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব জৱাহৰলাল নেহৰু। ভাৰতৰ পৰিকল্পনা আয়োগৰ প্ৰথম অধ্যক্ষ আছিল জৱাহৰলাল নেহৰু। Next question, which was the first bank that was established in India in 1770? 1770 চনত ভাৰতত প্ৰথম কোনটো বেংক স্থাপিত হৈছিল? অপচন কিতাপিত শুদ্ধ উত্তৰ হ'ব বেংক অফ হিন্দুস্তান। 1770 চনত ভাৰতত প্ৰথম বেংক অফ হিন্দুস্তান বেংকটো স্থাপিত হৈছিল। নেক্সট কোৱেশ্চন, ইন ইণ্ডিয়া প্লেন এণ্ড ইকনমি বেছড অন? ভাৰতত পৰিকল্পিত অৰ্থনীতি কিহৰ ওপৰত আধাৰিত? অপচন কিতাপিত শুদ্ধ উত্তৰ হ'ব ছ'চিয়েলিষ্ট ছিষ্টেম। ভাৰতত পৰিকল্পিত অৰ্থনীতি সমাজতান্ত্ৰিক ব্যৱস্থাৰ ওপৰত আধাৰিত। Next question, human development index was developed by মানৱ উন্নয়ন সূচক কাৰ দ্বাৰা বিকশিত কৰা হৈছিল? অপচন কিতাপিত শুদ্ধ উত্তৰ হ'ব মাহবুব উল হক। মানৱ উন্নয়ন সূচক মাহবুব উল হকৰ দ্বাৰা 1990 চনত বিকশিত কৰা হৈছিল। Next question, banks in India nationalized for the first time in which year? ভাৰতত বেংকসমূহ কোন বছৰ প্ৰথমবাৰৰ বাবে ৰাষ্ট্ৰীয়কৰণ কৰিছিল? অপচন কিটা বিটা শুদ্ধ উত্তৰটো 1969। 1969 চনত ভাৰতৰ বেংকসমূহ প্ৰথমবাৰৰ বাবে ৰাষ্ট্ৰীয়কৰণ কৰিছিল। 1969 চনত ভাৰতৰ 14টা বেংক প্ৰথমবাৰৰ বাবে ৰাষ্ট্ৰীয়কৰণ কৰিছিল। সেই বেংকসমূহ হৈছে এলাহবান বেংক, বেংক অফ বৰোদা, বেংক অফ ইণ্ডিয়া, বেংক অফ মহাৰাষ্ট্ৰ, চেণ্ট্ৰেল বেংক অফ ইণ্ডিয়া, কানাড়া বেংক, দেনা বেংক, ইণ্ডিয়ান বেংক, ইণ্ডিয়ান অভাৰচিজ বেংক, পাঞ্জাব নেশ্যনেল বেংক, সিন্ডিকেট বেংক, ইউকো বেংক, ইউনিয়ন বেংক অফ ইণ্ডিয়া আৰু ইউনাইটেড বেংক অফ ইণ্ডিয়া। নেক্সট কুৱেশ্যন, হোৱাট আৰ দ্য প্ৰডিউচ মিনছ অফ প্ৰডাকশ্যন কল? উৎপাদনৰ উৎপাদিত আহিলা কি বুলি কোৱা হয়? অপশ্যন কিটা ভিতৰত শুদ্ধ উত্তৰটো হ'ব কেপিটেল। উৎপাদনৰ উৎপাদিত আহিলাক মূলধন বুলি কোৱা হয়। নেক্সট কুৱেশ্যন, ইন হুইচ ইয়েৰ দ্য ৰুৰেল বেংক অফ আসাম ৱেৰ ৰিনেম এজ আসাম গ্ৰামীণ বিকাশ বেংক? কোন বছৰত অসমৰ গাঁৱলীয়া বেংকসমূহ অসম গ্ৰামীণ বিকাশ বেংক নামেৰে নামাকৰণ কৰা হৈছিল? অপশ্যন কিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব 2006। 2006 চনত অসমৰ গাঁৱলীয়া বেংকসমূহ অসম গ্ৰামীণ বিকাশ বেংক নামেৰে নামাকৰণ কৰা হৈছিল। নেক্সট কুৱেশ্যন, হু ইজ ন'ন এজ দ্য ফাদাৰ অফ ইকনমিক্স? অৰ্থনীতিৰ জনক বুলি কাক জনা যায়? অপশ্যন কিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এডাম স্মিথ। অৰ্থনীতিৰ জনক বুলি এডাম স্মিথক জনা যায়। নেক্সট কুৱেশ্যন, হুইচ বেংক ইজ কল বেংকাৰ্ছ বেংক? কোনটো বেংকক বেংকাৰ বেংক বুলি কোৱা হয়? অপশ্যন কিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া। ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াক বেংকাৰ বেংক বুলি কোৱা হয়। নেক্সট কুৱেশ্যন, ৱেন ডিড চিডবি ল পাছ? চিডবিৰ ফুল ফৰ্মটো হৈছে স্মল ইণ্ডাষ্ট্ৰিজ ডেভেলপমেণ্ট বেংক। চিডবি আইন কেতিয়া গৃহীত হৈছিল? অপশ্যন কিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব 1989। 1989 চনত চিডবি আইন গৃহীত হৈছিল। নেক্সট কুৱেশ্যন, হু ইজ দ্য প্ৰেজেণ্ট চেয়াৰমেন অফ চিডবি? চিডবিৰ বৰ্তমানৰ অধ্যক্ষ কোন? অপশ্যন কিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব মনোজ মিট্টল। চিডবিৰ বৰ্তমানৰ অধ্যক্ষ হৈছে মনোজ মিট্টল। নেক্সট কুৱেশ্যন, হু ৱাজ দ্য ৰাইটাৰ অফ দ্য বুক প্ৰিন্সিপলছ অফ ইকনমিক্স? প্ৰিন্সিপলছ অফ ইকনমিক্স গ্ৰন্থখনৰ লেখক কোন আছিল? অপশ্যন কিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব আলফ্ৰেড মাৰ্শ্বেল। প্ৰিন্সিপলছ অফ ইকনমিক্স গ্ৰন্থখনৰ লেখক আছিল আলফ্ৰেড মাৰ্শ্বেল। নেক্সট কুৱেশ্যন, ইন হুইচ ইয়েৰ ৰিক্স বেংক অফ ছুইডেন এষ্টাব্লিছ? কোন বছৰত ছুইডেনৰ ৰিক্স বেংক প্ৰতিষ্ঠা হৈছিল? অপশ্যন কিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব 1668। 1668 চনত ছুইডেনৰ ৰিক্স বেংক প্ৰতিষ্ঠা হৈছিল। নেক্সট কুৱেশ্যন, ৱেৰ ইজ দ্য হেড কোৱাৰ্টাৰ্ছ অফ স্মল ইণ্ডাষ্ট্ৰিজ ডেভেলপমেণ্ট বেংক? ক্ষুদ্ৰ উদ্যোগ উন্নয়ন বেংকৰ মুখ্য কাৰ্যালয় ক'ত আছে? অপশ্যন কিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব লক্ষ্ণৌ। ক্ষুদ্ৰ উদ্যোগ উন্নয়ন বেংকৰ মুখ্য কাৰ্যালয় লক্ষ্ণৌত আছে। নেক্সট কুৱেশ্যন, ইন হুইচ ইয়েৰ ৱাজ দ্য ফাৰ্ষ্ট বেংক অফ আসাম ছেট আপ? কোন বছৰত অসমত প্ৰথম বেংক স্থাপন কৰা হৈছিল? অপশ্যন কিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব 1926। 1926 চনত অসমত প্ৰথম বেংক স্থাপন কৰা হৈছিল আৰু সেই বেংকটোৰ নাম আছিল গুৱাহাটী বেংক। নেক্সট কুৱেশ্যন, ইন হুইচ ইয়েৰ ৱাজ দ্য ৰিজিয়নেল ৰুৰেল বেংক এষ্টাব্লিছ? কোন বছৰত আঞ্চলিক গ্ৰাম্য বেংক প্ৰতিষ্ঠা কৰা হৈছিল? অপশ্যন কিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব 1975। 1975 চনত আঞ্চলিক গ্ৰাম্য বেংক প্ৰতিষ্ঠা কৰা হৈছিল। নেক্সট কুৱেশ্যন, হুইচ ইজ দ্য ৱৰ্ল্ড অল্ডেষ্ট চেণ্ট্ৰেল বেংক? বিশ্বৰ আটাইতকৈ পুৰণি কেন্দ্ৰীয় বেংক কোনটো? অপশ্যন কিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব ৰিক্স বেংক অফ ছুইডেন। বিশ্বৰ আটাইতকৈ পুৰণি কেন্দ্ৰীয় বেংকটো হৈছে ৰিক্স বেংক অফ ছুইডেন। নেক্সট কুৱেশ্যন, ইন হুইচ ইয়েৰ ৱাজ দ্য ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেণ্ট বেংক অফ ইণ্ডিয়া ছেট আপ? কোন বছৰত ভাৰতীয় ঔদ্যোগিক উন্নয়ন বেংক স্থাপন কৰা হৈছিল? অপশ্যন কিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব 1964। 1964 চনত ভাৰতীয় ঔদ্যোগিক উন্নয়ন বেংক স্থাপন কৰা হৈছিল। আজি ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। আকৌ এটা নতুন ভিডিঅ'ত লগ পাম। থেংক ইউ।